নমস্কাৰ ইয়া হৈছে দ্য প্ৰাইম শ্ব আৰু ষ্টুডিঅ'ত মই প্ৰাঞ্জল পল্টন বুচাৰ কাণ্ডই খলকনি তুলিছে অসম আৰক্ষীৰ শীৰ্ষ মহলত চাঞ্চল্যকৰ ঘটনাৰ পিছতে চিনাক্ত কৰা হৈছে সন্তান আৰু পত্নীৰ সন্মুখতে বিকি গুপ্তাৰ ওপৰত বৰ্বৰ আক্ৰমণ কৰা প্ৰতিজন আৰক্ষীক ইপিনে অভিযুক্ত আৰক্ষীক কঠোৰ শাস্তি বিহা হ'ব বুলি মন্তব্য কৰিছে অতিৰিক্ত আৰক্ষী আয়ুক্তই রাজপথত বাইক আরোহীক প্রহার করে নিলম্বিত আরক্ষী কনিষ্টবল দেখিলেই গার্নুম হিয়রি যাওয়া এটা 55 সেকেন্ডর ভিডিও পত্নী আর সন্তানক লৈ অহা এজন বাইক আরোহীর উপর জঁপিয়াই পড়ছে অসম আরক্ষী বাইকর পৰা নামিবলৈ দিয়া নাই পত্নী আর কণমানি সন্তানের সম্মুখতে বাইক আরোহীক গুড়লা গুড়লকৈ প্রহার এজন আরক্ষী কনিষ্টবলর তারপরে ঘটনাস্থলীত থাকা আন কেইবাজনো আরক্ষী বিষয়া আর কনিষ্টবলে আগুড়ি ধরেছে বাইক আরোহীজনক সম্মিলিতভাবে করেছে প্রহার বর্বরতা নহয় কি এয়া ইয়াকে করবলে এই স্মার্ট আরক্ষীর দলটো ক্ষমতা দিছে নাকি রাজ্য সরকারে নিউজ 18-র হাতত এই ভিডিও আহিবার পিছতেই শুক্রবার প্রাইম টাইম 18-ত সম্প্রচার হয়েছিল আইন রক্ষকর বেআইনি কাণ্ড এই বাতৰি সম্প্ৰচাৰৰ এঘণ্টা ৰূপায়ণ নহওঁতেই অসম আৰক্ষীয়ে নিলম্বন কৰিলে কনষ্টেবল ফখৰুদ্দিন আহমেদক ৰিজাৰ্ভ ক্লোজ কৰিলে যান বাহন শাখাৰ আইচি প্ৰণৱ ডেকাক ইতিমধ্যে বিভিন্ন মাধ্যমত ভাইৰেল হৈ পৰিছে এই ভিডিঅ তোলপাৰ লাগিছে ৰাজ্যত সমালোচনা ধিক্কাৰৰ বলি হৈছে ঘটনাৰে জড়িত আৰক্ষী কৰ্মী এই ঘটনাৰ ভুক্তভোগী হৈছিল বিকি গুপ্তা আৰু তেওঁৰ পৰিয়াল ইফালে আত্মৰক্ষাৰ বাবে ওলোটাই আৰক্ষীকো প্ৰত্যাক্ৰমণৰ চেষ্টা কৰা বিকি গুপ্তাক পল্টন বজাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰে বিকি গুপ্তাৰ পত্নীৰ অভিযোগ আৰক্ষীয়ে অন্যায় কৰিছে তেওঁলোকৰ ওপৰত থানাটো প্ৰদান কৰিছে বিভিন্ন ভয়ভাবুকি এটা প্রোটেকশন বলা বস্তু নাই রাস্তার পুরো ওপেন দাদাগিরি চলি আছে দাদাগিরি যাওয়ার পর রাস্তা মারপিট করে আছে এই নিবেদন করো যে এই মানুষটুক ফটাফট সাসপেন্ড করে আর এই মোর হাজবেন্ডক ওলাই দিও এফআই দিছো মই 24 ঘণ্টা পার হয়ে গেল গ্রেপ্তার করা নাই গ্রেপ্তার করব লাগে পাবলিক আহি মোক উঠায় লেকিন পুলিশ মানুষ একটা পুলিশে একজন মানুষ উঠা নাই বাচ্চার ভরি চিলি গেছে তেজ ওলাইছে কোনে চোয়া নাই মোর ভরিত লাগিছে কোনে চোয়া নাই পড়ি গৈছে কোনে উঠা নাই পাবলিকে উঠাইছে মানে এটা পাবলিকর সাপোর্টে লাগে মোক পুলিশের উপর ভরসা করব নারি মই মুখ্যমন্ত্রীক এই আবেদন করো যে মই এনেকা আমার অসমত হয়ে আছে এই যদি আজি যদি আপনি এরি দিয়ে কালি সি আরো করব এই সমগ্র ঘটনাত অসম আরক্ষী কলঙ্কিত হওয়ার পিছতেই যান বাহন শাখার এডিসিপি দেবাশিষ বরাক ঘটনার তদন্তর দায়িত্ব দিয়া হয়েছে ইতিমধ্যে এডিসিপি গৰাকীয়ে বিকি গুপ্তার পত্নীর ভাষ্য সংগ্রহ করার লগতে কেন্দ্রীয় কারাগার সাক্ষাৎ করেছে বিকি গুপ্তাক এডিসিপি গৰাকীয়ে আরক্ষীর প্রকারান্তরে ভুল স্বীকার করে ন্যায় বিচারের আশ্বাস দিছে অসম আরক্ষী বা অসম সরকারের এটু কোনো কারণেতে এটু গ্রহণযোগ্য নহয় এইটো তেখেতৰ ইণ্ডিভিজুৱেল একশ্যন আছিলে এইটো অসম পুলিচৰ বা অসম চৰকাৰৰ তেনেকুৱা কোনো সেইটো হোৱা নাই সেইটো কাৰণে আমি অতি দুঃখিত নহয় এতিয়ালৈকেতো আমাৰ ছাছপেনশ্যনত ফখৰুদ্দিন আহমেদ কনষ্টেবল গ'ল তাৰপিছত ইনচাৰ্জ পল্টন বজাৰ ট্ৰেফিকৰ প্ৰণৱ ডেকা তেখেতকো ক্লোজ কৰা হৈছে আমি নাম পাইছোঁ কিন্তু এতিয়ালৈকে কনফাৰ্ম হোৱা নাই কনফাৰ্ম হ'লেই এইটো তেওঁলোকো ইনভেষ্টিগেশ্যনৰ এম্বিটত আহিব ইফালে দুজন আৰক্ষীৰ ওপৰত সাময়িক ব্যৱস্থা লোৱা হৈছে কিন্তু দেখাদেখিকৈ ঘটনাস্থলীত থকা আন আৰক্ষী কৰ্মীৰ ওপৰত ব্যৱস্থা লোৱা নহ'ল কিয় বিভিন্নজনে তুলিছে এনে প্ৰশ্ন অপৰাধ নিয়ন্ত্ৰণত অসম আৰক্ষীক চূড়ান্ত ক্ষমতা দিয়াৰ বাবে মইমতালি বৃদ্ধি পাইছে নেকি একাংশ আৰক্ষীৰ ছ'চিয়েল মিডিয়াত বহুজনে এনে প্ৰশ্ন তুলি থকা সৰকা কৰিছে অসম আৰক্ষী ভাস্কৰজ্যোতি হাজৰিকাৰ সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 নৰ্থ ইয়াৰ মাজতে পল্টন বজাৰৰ এই ঘটনা সন্দৰ্ভত বক্তব্য প্ৰদান কৰিছে জ্যেষ্ঠ অধিবক্তা ভাস্কৰদেৱ কোঁৱৰে জ্যেষ্ঠ অধিবক্তাগৰাকীয়ে কয় যে সমগ্ৰ ঘটনাৰ বাবে দায়ী ঘটনাৰে জড়িত আৰক্ষীকেইজন ভাৰতীয় দণ্ডবিধিৰ ধাৰা অনুসৰি আইন ভংগ কৰা আৰক্ষীৰ বিৰুদ্ধেও আইন আছে আৰক্ষীৰ লোকজনক কেৱল নিলম্বন কৰা তথা মটৰচাইকেল আৰোহীজনক জেললৈ প্ৰেৰণ কৰাটো নিন্দনীয় যান বাহন আৰক্ষী ফখৰুদ্দিন আহমেদক সহযোগ কৰা অন্য আৰক্ষীৰ লোককেইজনৰো প্ৰশিক্ষণৰ অভাৱ পৰিস্ফুট হৈছে এইটো সঁচাকৈ দুখ লগা ঘটনা আৰু ই নিন্দনীয় আৰু পুলিচক ইয়াত গৰিহণা দিয়াটো যোগ্য
কারণ এজন যদি কোনো লোকক তেওঁলোকে আটক কৰিব বিচাৰে যিকোনো অপরাধে সেই লোকজনে নকৰক অপরাধটোতকৈ আটক কৰিবলৈ তেওঁলোকে মেক্সিমাম ফোর্স ইউজ কৰিব নোৱাৰে তেওঁলোকে চাব লাগিব যে মানুহজনক ডিটেনশ্যন কৰিবৰ কাৰণে যিখিনি তেওঁলোকে ফোর্স ইউজ কৰিব লাগে সেইখিনিয়ে ইউজ কৰিব পাৰে কালি যিটো ঘটনা যিবিলাক ভিজুৱেল দেখা গৈছে তাত দেখা গৈছে যে পুলিচে এজন লোকক যান বাহন আৰক্ষীয়ে গুৰ চৰ লাঠি দি পেলাই আৰু তেওঁৰ যিবিলাক সহযোগী আছে তেওঁলোকেও মানে এনেকুৱা ধৰণৰ বাক্য উচ্চাৰণ কৰিছে যে পুলিচৰ ওপৰত হাত তুলিলে কেনেকৈ হাওক কৰিলি তাৰপিছত তেওঁলোকে গোটেই জঁপিয়াই পৰি পেলাই তেওঁক যিধৰণে মাৰধৰণ কৰিছে এইটো অকল মানৱ অধিকাৰে উলংঘন নহয় এইটো ভাৰতীয় সংবিধানৰ যিটো আৰ্টিকেল 21ত যিটো ৰাইট টু লাইফ এণ্ড লিবাৰ্টি আছে বা পুলিচে এনেকুৱা ধৰণৰ ঐতিহাস্য চলালে এইটো আইনগতভাৱে আচলতে দণ্ডনীয় কাৰণ পুলিচৰ এজন যদি কোনোবা এজন পুলিচে এনেকুৱা ঐতিহাস্য মানুহৰ ওপৰত বা অত্যাচাৰ চলায় তেতিয়াহ'লে তেওঁৰ লগৰবিলাকে তেওঁক বাধা দিব লাগে কাৰণ তেওঁ যদি কিবা এটা ট্ৰেফিক আইন ভংগ কৰিছে তেতিয়াহ'লে তাৰ আইনত তাৰ তেওঁক জৰিমনা দিব পাৰিব বা তেওঁক ফাইন কৰিব পাৰিব তেওঁ লাইচেঞ্চখন কেঞ্চেল কৰিব পাৰিব সেইবুলি তেওঁক যে মাৰধৰ কৰিব লাগিব সেইটো কোনো ধৰণে আইনত সেইটো গ্ৰহণযোগ্য নহয় আৰু মই ভাবোঁ যে পুলিচ প্ৰশাসন যি অসম পুলিচৰ প্ৰশাসন যি আছে তৎকালীনভাৱে যিসকল ইয়াত আৰক্ষী বিষয়াসকল যিসকল জড়িত আছে তেওঁলোকৰ এগেইনষ্টে শাস্তিমূলক ব্যৱস্থা ল'ব লাগে আৰু যদি মানুহজনক এনেকুৱা ধৰণৰ তেওঁলোকে অত্যাচাৰ চলাইছে যিটো তেওঁ ঘৈণীয়েকে কৈছে যে কাণৰ পৰা তেজ ওলাই আহিছে তেতিয়াহ'লে এইটো যথেষ্ট গুৰুতৰ অপৰাধ আৰু তেওঁলোকে মই ভাবোঁ যে এনেকুৱা ধৰণৰ যদি গোচৰত যদি যিকণ মানে লোকে আঘাতপ্ৰাপ্ত হৈছে তেওঁলোকে আচলতে কম্পেনচেশ্যনৰ কাৰণেও কেছ কৰিব পাৰে বা তেওঁলোকে ক্ৰিমিনেল প্ৰচিডিঙো এই আৰক্ষী বিষয়াসকলক এগেইনষ্টে তেওঁলোকে ইনিচিয়েট কৰিব পাৰে আনফালে নগাঁৱত হোলীৰ মাজতে একাংশৰ উদ্ভণ্ডালি সন্মুখলৈ আহিল আৰক্ষীয়ে বাইক জব্দ কৰা যুৱকৰ দলে ঘুচিয়ালে আৰু ঘুচিয়াই ভাঙিলে তীৰ্থযাত্ৰী কঢ়িওৱা বাহনৰ গ্লাছ ইটাচালি আৰক্ষী চকীৰ সন্মুখতেই চৰম উদ্ভণ্ডালি প্ৰদৰ্শন কৰিলে এই যুৱকৰ দলটোৱে যান বাহন আৰক্ষীয়ে নিয়ম উলংঘা কৰাৰ বাবে জব্দ কৰিছিল যুৱককেইজনৰ বাইক বাইক জব্দৰ পিছতেই চৰম অসভ্যালি প্ৰদৰ্শন কৰিলে যুৱকৰ দলটোৱে এই ঘটনাৰ পাছতে আৰক্ষীয়ে ৰুজু কৰে ৰাজু কোচ আৰু কমল হাজৰিকাৰ বিৰুদ্ধে গোচৰ আৰু তাৰ পাছত তেওঁলোকক আটক কৰে কিছু দৃশ্য আমি দেখুৱাইছোঁ হোলীৰ আনন্দৰ মাজতেই এই লোকসকলে উদ্ভণ্ডালি প্ৰদৰ্শন কৰিলে তাত এই ঘটনা নগাঁৱৰ আৰক্ষীয়ে বাইক জব্দ কৰা যুৱকৰ দলে ঘুচিয়াই ভাঙিলে তীৰ্থযাত্ৰী কঢ়িওৱা এই বাহনখনৰ গ্লাছ ইটাচালি আৰক্ষী চকীৰ সন্মুখতেই এই চৰম উদ্ভণ্ডালি প্ৰদৰ্শন কৰিলে যুৱকৰ দলটোৱে ইফালে হোলীৰ আনন্দৰ মাজতে যোৰহাটৰ ৰাজপথত এক শিহৰণকাৰী দুৰ্ঘটনা সংঘটিত হ'ল চি চি টিভিত বন্দী হৈছে মুখামুখি সংঘৰ্ষৰ দৃশ্য চূৰ্ণ বিচূৰ্ণ হৈ পৰিল সুৰাপাই চালকৰ বাহন যোৰহাটৰ মালৌআলিত সংঘটিত হয় এই পথ দুৰ্ঘটনা স্কুটি আৰোহী জিন্তু শইকীয়া আৰু প্ৰমোদ নাথ গুৰুতৰভাৱে আহত হয় আনফালে বাইকত অহা ৰীতিশ ফুকন আৰু বিজিৎ দুৱৰা দুয়োগৰাকীও সামান্য আহত হৈছে চাৰিওকে ততাতৈয়াকৈ যোৰহাট মেডিকেল কলেজ হস্পিটেলত ভৰ্তি কৰোৱা হৈছে এয়া যোৰহাটৰ পথৰ দৃশ্য য'ত এই পথ দুৰ্ঘটনা সংঘটিত হ'ল এটা ভয়ংকৰ পথ দুৰ্ঘটনা মুখামুখি সংঘৰ্ষ হ'ল বাইক আৰু স্কুটিৰ চি চি টিভিত বন্দী হ'ল এই মুখামুখি সংঘৰ্ষৰ দৃশ্য চূৰ্ণ বিচূৰ্ণ হৈ পৰে সুৰাপাই চালকৰ বাহনখন যোৰহাটৰ মালৌআলিত সংঘটিত হয় এই পথ দুৰ্ঘটনা স্কুটি আৰোহী জিন্তু শইকীয়া আৰু প্ৰমোদ নাথ গুৰুতৰভাৱে আহত হৈছে দুৰ্ঘটনাত আনফালে বাইকত অহা ৰীতিশ ফুকন আৰু বিজিৎ দুৱৰাও তেওঁলোকো আহত হৈছে যোৰহাট চিকিৎসা মহাবিদ্যালয় হস্পিটেলত আটাইকেই ভৰ্তি কৰোৱা হৈছে জল্পনা কল্পনাৰ অন্ত পেলাই শাসক বিৰোধীয়ে চূড়ান্ত কৰিলে ৰাজ্যসভা নিৰ্বাচনৰ প্ৰাৰ্থী বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী পবিত্ৰ মাৰ্ঘেৰিটা আৰু ৰণগৌৰা নাৰ্জাৰীৰ বিপৰীতে কংগ্ৰেছৰ প্ৰাৰ্থী হ'ল ৰিপুণ বৰা কিন্তু ৰাজ্যসভা নিৰ্বাচনত কোনে মাৰিব সফলতাৰ শেষ হাঁহি ৰাজ্যসভাৰ নিৰ্বাচনলৈ টঙালি মিত্ৰজোঁটৰ প্ৰথম দ্বিতীয় আসনৰ বাবে প্ৰাৰ্থী চূড়ান্ত কপাল ফুলিল পবিত্ৰ মাৰ্ঘেৰিটাৰ পিছে ৰণগৌৰা নাৰ্জাৰীক লৈ কি সমীকৰণ ৰাজ্যসভা নিৰ্বাচনক লৈ চলি থকা চৰ্চাৰ প্ৰায় অৱসান ঘটিছে শাসকীয় মিত্ৰজোঁটৰ তৰফৰ পৰা পবিত্ৰ মাৰ্ঘেৰিটা আৰু ইউ পি পি এলৰ ৰণগৌৰা নাৰ্জাৰীক প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ পিছতেই এইবাৰ ব্যস্ত হৈছে ভোটৰ সমীকৰণত প্ৰথম পচন্দ আৰু দ্বিতীয় পচন্দৰ আসনৰ বাবে দুয়োটা দলেই পৃথকে পৃথকে বহিছে ভোটৰ অংকত বিজেপিৰ কেইবাজনো নেতাৰ নাম উচ্চাৰিত হৈছিল যদিও শেষত পবিত্ৰ মাৰ্ঘেৰিটাক প্ৰাৰ্থিত্ব প্ৰদান কৰে বিজেপি দলে
প্রার্থিত্ব লাভ করিয়ে প্রতিক্রিয়া প্রকাশ করিলে পবিত্র মার্ঘেরিটাই। আমার দরে এগারী সাধারণ কার্যকর্তা এই প্রতি যে স্বীকৃতি আগবাইছে, এই স্বীকৃতি আসলে আমার ভারতীয় জনতা পার্টির বর্তমানের 45-50 লাখ যে সদস্য প্রত্যেকের প্রতি একটা স্বীকৃতি বলে কোপরা যায়। ভারতীয় জনতা পার্টির সেই একটা বিশেষত্ব, কাম করে গেলে সতত আর নিষ্ঠারে দল আর রাষ্ট্রের প্রতি সেবা আগবাই গেলে স্বতঃস্ফূর্তভাবে এনে ধরনের ফলাফল লাভ করা যায়। একদরে মিত্রজোঁটৰ অন্যতম অংশীদার UPPL দলৰ তৰফৰ পৰাও এখন আসনত আগবঢ়োৱা হৈছে প্ৰাৰ্থিত্ব। দলটোৰ জ্যেষ্ঠ নেতা তথা কেন্দ্রীয় সমিতিৰ সাধারণ সম্পাদক ৰণগৌৰা নাৰ্জাৰীক দলে দিছে ৰাজ্যসভাৰ আসনত প্ৰাৰ্থিত্ব। BTC-ৰ এসময়ৰ প্ৰাক্তন পৰিষদীয় সদস্য তথা বড়ো ৰাজনীতিৰ জ্যেষ্ঠ নেতা ৰণগৌৰা নাৰ্জাৰীয়ে অৱশ্যে টিকট লাভ কৰিলেও এতিয়াও মসৃণ নহয় ৰাজ্যসভাৰ বাট। তেওঁলোকে বিগ ব্ৰাদাৰ হিচাপে যিটো সন্মান UPPL-ক প্ৰদৰ্শন কৰিলে, সন্মান জনালে, ইয়াৰ প্ৰতি আমাৰ যথেষ্ট শ্ৰদ্ধা থাকিব। আৰু অনাগত দিনত আমাৰ মাজত যিটো ভাতৃত্ববোধ, আমাৰ মাজত যিটো মিলন, সেইটো মজবুত হৈ থাকিব বুলি মই ভাবোঁ। এটা কথা মই স্পষ্টকৈ ক'ব পাৰোঁ, আমি সদায় মোৰ দায়িত্ব পালন কৰি আহিছোঁ, মোৰ গধুৰ দায়িত্ব মই পালন কৰি আহিম, মোৰ কৰ্তব্য মই ভালকৈ মই পালন কৰিম। ইফালে বিৰোধী বিধায়কৰ সংখ্যাৰ বিপৰীতে মিত্ৰজোঁটৰ বিগ ব্ৰাদাৰ BJP, অগপ আৰু UPPL-ৰ হাতত ৰাজ্যসভাৰ দুখন আসনত জয়লাভ কৰাৰ জোখাৰে বিধায়কৰ সংখ্যা পৰ্যাপ্ত নহয়। প্ৰথম পচন্দৰ আসনত পবিত্ৰ মাৰ্ঘেৰিটাৰ জয়লাভৰ নিশ্চিতি থাকিলেও ৰণগৌৰা নাৰ্জাৰীৰ জয়লাভৰ ক্ষেত্ৰত এতিয়াও অনিশ্চিত হৈ আছে। অৱশ্যে BJP দলে ৰণগৌৰা নাৰ্জাৰীক জিকাই অনাৰ ক্ষেত্ৰত কি ৰণনীতি অৱলম্বন কৰে সেয়া 31 মাৰ্চৰ দিনা স্পষ্ট হ'ব। ব্যুরো রিপোর্ট, News18, অসম নর্থ ইস্ট। মুঠতে 31 মাৰ্চৰ দিনা সকলো স্পষ্ট হ'ব। জল্পনা কল্পনা এতিয়াও চলি আছে, একমাত্ৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে দ্বিতীয়খন আসন। আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন আছে ফোন লাইনত অধিক জনাবলৈ। পুংখানুপুংখ বিশ্লেষণ যিহেতু বিপুল আপুনি ধাৰাবাহিক গতিত কৰি আছে, আৰু দ্বিতীয়খন আসনক লৈ এতিয়া সকলোৰে চকু। BJP-য়ে কৈছে তেওঁলোকে ৰণগৌৰা নাৰ্জাৰীক জয়ী কৰাই আনিবলৈ সক্ষম হ'ব, ৰাজ্যসভালৈ পঠাবলৈ সক্ষম হ'ব। তাৰ বিপৰীতে কংগ্ৰেছে কৈছে বা AIUDF-এ কৈছে যে ৰিপুণ বৰাকেই তেওঁলোকে জয়ী কৰাবলৈ সক্ষম হ'ব দ্বিতীয়খন আসনত। কোনো ধৰণৰ ইয়াত আশংকা নাই, কিন্তু আপুনি এই সমগ্র আরর তথ্যসমূহ অল্প ভালদরে জনক দর্শকক, প্রকৃততে আশঙ্কা আছে নে নাই বিপুল? নহয়, চাওক, যদি যদি আপনি স্ট্রেট ফরওয়ার্ড চাই তেনেহলে এখন এখন BJP পাব লাগে আর এখন এখন বিরোধী পাব লাগে যদি সংখ্যার ফল পৰা কয়। কারণ কিয়, 126 জন আমার বিধানসভার স্ট্রেংথ, আর ইয়ার ভিতর আমার যে রাজ্যসভার যে নীতি নিয়ম, সেই নীতি নিয়ম মতে তিনিরে ডিভাইড করে দিব লাগে। ডিভাইড করে দিলে আপনার 42 জন বিধায়কর ভোট প্রয়োজন জিকিবর পাবে। গতি আপনি প্রথম কেন্ডিডেট BJP-র 42 জন যদি ভোট পায় তাহলে জিকি যাব। আর দ্বিতীয়তে 42 জন কেন্ডিডেটের উপর তো দুটা ভোট সারপ্লাস আছে, 44 আছে বিরোধীর। গতি যদি কিনা বেচা নহয় তেতিয়াহলে রিপুণ বরার জয়তো মসৃণ হয়ে আছে। কিন্তু কথা হল কি, মুখ্যমন্ত্রী ডাঙরিয়া 10 দিন আগতে যে ধরনের কৈছে যে এটা ভোট বেশি আছে বাবে কেনেকে রিস্ক লৈছে বিরোধী, এই কথাটোৱে যথেষ্ট তাৎপর্য বহন করেছে। কিন্তু তার 10 দিন পিছত তেখেতসকলে অবশ্যই এটা কথা যে দুইখন এখন BJP-য়ে নিদি এখন এখন মিত্র গোষ্ঠী UPPL-লৈ ঠেলি দিছে। গতি সেইটো এটা রাজনৈতিক ক্ষেত্রত কিছু চর্চিত হয়ে আছে দিসপুরত, যে কিয় BJP-য়ে দুইখন এখন নিদিলে, হয়তো জয়ের সম্ভাবনা নাই কারণে নিদিলে নেকি, কিন্তু সেইটো পিছৰ কথা। এটা আন এটা কথা হয়ে গেল কি, যে 21 তারিখে মনোনয়ন পত্র দাখিল করব 3 জন নেতায়, আর 31 তারিখে ভোট গ্রহণ হব আর সেইদিনাখনে বিয়লি ফলাফল হব। এতিয়া যদি UPPL-ৰ কেন্ডিডেট ৰণগৌৰা নাৰ্জাৰী, তেখেত এগৰাকী খুব দক্ষ ব্যক্তি ৰাজনৈতিকভাৱে, তেখেত UPPL-ৰ কেন্দ্ৰীয় সমিতিৰ এগৰাকী সাধাৰণ সম্পাদকেই নহয়, তেওঁ MSC আছিলে আৰু যেতিয়াই BPF-এ তাতে ৰাজত্ব কৰি আছিলে, চৰকাৰ চলাই আছিলে, পৰিষদ চলাই আছিলে, তেতিয়া বিৰোধীত থাকি তেতিয়া বিভিন্ন ধৰণৰ ৰাজনীতি কৰিছিলে, BPF-ৰ পৰা PCDR-ৰ পৰা এনেধৰণৰ ৰাজনীতি কৰি এটা সময়ত MCLA হৈছিলে। কিন্তু তেওঁ সেই সময়ত সাহস পক্ষতাত যোৱা নাছিলে। গতিকে প্ৰমোদ বৰা বা ইউজি ব্ৰহ্মহঁতৰ খুব ঘনিষ্ঠ এগৰাকী ব্যক্তিক UPPL-এ এতিয়া প্ৰাৰ্থিত্ব প্ৰদান কৰিছে। কিন্তু জিকি নিয়াৰ ক্ষেত্ৰত এতিয়া কংগ্ৰেছ বা বিৰোধী, কংগ্ৰেছৰ হাতত আছে 27 জন আৰু যিটো তেওঁলোকৰ AIUDF-ৰ হাতত আছে 15 জন। 27-15 হল আপোনাৰ 42-42-ৰ লগত ৰাইজৰ দলৰ অখিল গগৈ হল 43 আৰু এগৰাকী হৈ গল মনোৰঞ্জন তালুকদাৰ 44। গতিকে তাৰ পৰা নিশ্চিত কৈ কাৰোবাৰ ভোট তেওঁ লাভ কৰিবই লাগিব যদি জয়লাভ কৰিব পাৰে, এইটো হল অংক। কিন্তু যদি কোনোবা অনুপস্থিত নাথাকে তেতিয়াহলে ষ্টেট জিকিব নোৱাৰিব প্ৰাঞ্জল।
নিশ্চয় অত্যন্ত গুরুত্বপূর্ণ কথা যদি কোনোবা উপস্থিত না থাকে তেনেহলে স্ট্রেট জিকিব নোৱাৰিব এটা অত্যন্ত গুরুত্বপূর্ণ বিষয় আর এই বিষয়টির উপর যেহেতু সকলে এটা চর্চা করে আছে দ্বিতীয়খন আসনক লৈ রাজ্যসভার আর ভারতীয় জনতা পার্টিয়ে এক কৌশলী রাজনীতি ইয়াত প্রয়োগ করবলৈ চেষ্টা করে আছে ধন্যবাদ জানাইছো বিপুল বর্মন এই তথ্যের বাবে আমি পরবর্তী সময়ত আপনার সঙ্গে পুনৰ যোগাযোগ স্থাপন করিম এবার ব্যস্ত হয়েছে কৃষ্ণ প্রেমর অনন্য রস লৈ আপনাদের আমি স্বাগত জানাইছো বরপেটা সত্র এই বিশেষ দিনলৈ কারণ বরপেটা সত্র বলে কালে কুয়েরীর যে দিন হয় সেটি সুকিয়া হয়ে পড়ে আর বিশেষকে ইয়াত রঙে রঙে সকল একাকার হয়ে পড়ে আর তার লগতে হোলি গীতর যে মূর্ছনা সেই হোলি গীতর মূর্ছনায় সকলকে আকর্ষিত করে হোলি গীত ইয়াত বহু আছে তার মতে কিন্তু কেইটামান হোলি গীত আটাইতকৈ জনপ্রিয় তেনে ধরনের পাঁচ ছয়টা হোলি গীত লৈ আমার আজি বিশেষ অনুষ্ঠান বরপেটার হোলি গীত সমূহের মাজত যদি আমি চাও তেনেহলে ফাগুন পরিছে গীতটি যথেষ্ট জনপ্রিয় আর এই জনপ্রিয় গীতটি প্রথমতে আপনাদের আমি শুনাই লোক বিচারছি কারণ এটা পরিবেশন করে আছে ফাগুন পরিছে Okay.
Come on.
Hey!
No!
আৰু আমি শেষত যদি পাৰো আমি নিশ্চয়কৈ কয়লা বাবা যোনটো কয়লা বাবা গীতটো আমি আপোনালোকে আগবঢ়াম আৰু কয়লা বাবা গীতটোৰে আমি এই অনুষ্ঠানৰ সামৰণি মাৰিম।
হলি গীত ইয়াত যদি বৰপেটাত চোৱা যায় প্ৰত্যেকৰ মাজতে হলি গীত আছে বিৰাজ আছে প্ৰত্যেকে হলি গীত গাব তাৰে আৰু ইটোৰ পিছত সিটো এনেধৰণে হলি গীত তেওঁলোকে গাই গৈছে আৰু নাভাগৰা এইসকল লোকক যদি চোৱা যায় তেনেহ'লে ইয়াত যুৱক যুৱতী হওক বা অন্যান্যসকল হওক প্ৰত্যেকে কিন্তু হলি গীত গাই আছে আৰু ভাগৰি যোৱা নাই নাভাগৰাকে তেওঁলোকে হলি গীত এনেধৰণে পৰিৱেশন কৰি গৈছে আৰু আমি এই অনুষ্ঠানৰ মাজেৰে পাঁচটা আপোনালোকৰ জনপ্ৰিয় হলি গীত আগবঢ়ালোঁ কিন্তু ইয়াৰ উপৰিও যদি আমি চাওঁ তেনেহ'লে বহু হলি গীত আছে যিবোৰে কিন্তু প্ৰত্যেক মানুহকে এনেধৰণে বিশেষকৈ বৰপেটাবাসীক আকৃষ্ট কৰি আছে তাৰ লগতে বাহিৰৰ লোকসকলকো আকৃষ্ট কৰি আছে বিদায় লৈছোঁ আমি অনুষ্ঠানৰ পৰা সেইটো খুব ধুনীয়া এটা পৰিৱেশ গতিকে বিদায় লোৱাৰ সময়তো আমি এই হলি গীতটো আপোনালোকে আপোনালোকৰ বাবে আগবঢ়াইছোঁ